কালি ভিডিও দিছিলো, কালি যে মই কৈছিলো 5G ষ্টক আহি যাব, আজি আহি গৈছে 5G ষ্টক, বঢ়িয়া বঢ়িয়া পুৰা কণ্ডিশ্যন, মজা হয়। মই প্ৰাইচবিলাক কৈ আছোঁ, কালি ষ্টক খতম হৈ গ'ল, ধুনীয়া ছাপোৰ্ট পাই আছোঁ, এনেকুৱা ছাপোৰ্ট লাগে আমাক। চ' মই দামবিলাক কৈছোঁ, 5Gবিলাকৰ প্ৰাইচ কেনেকুৱা কেনেকুৱা আহিছে, আৰু চব 8GB আছে, 128 আছে, ধুনীয়া। নোট 7 প্ৰ'ৰ পৰা ষ্টাৰ্ট কৰিলোঁ আমি, নোট 7 প্ৰ' আপোনাৰ 4GB ৰেম, 64GB 4GB ৰেম, দাম আহি যাব 5500, ধুনীয়া কণ্ডিশ্যনৰ অৰিজিনেল ডিছপ্লে। তাৰপিছত আহি গ'ল আইকো Z7 5G, আপোনাৰ 8GB প্লাছ 8GB প্লাছ 8GB ৰেম, 5G মোবাইল, বঢ়িয়া গেম চেম খেলাৰ কাৰণে ধুনীয়া ফোন এইটো, প্লাছ ৱাৰেণ্টি হৈ যাব এইটোত। আইকো Z7 5G 8+8 128, পুৰা লেটেষ্ট এণ্ড্ৰইড 13ত চলি আছে গেমিং ফোন। আপোনাৰ দাম আহি যাব এইটো আপোনাৰ 10,500 টকা আহি যাব একদম লাষ্ট। তাৰপিছত আহি গ'ল মোটো Z60, আপোনাৰ 108 মেগাপিক্সেলৰ কেমেৰা, কেমেৰা প্লাছ বেটাৰী 6000 mAh, ধুনীয়া। মই ৰেম দেখাই আছোঁ, ধুনীয়া ফোন এইকেইটা। ৰেম আপোনাৰ 6GB 128, দাম আহি যাব 7,000 টকা, 6GB 128, 5G ফোন এইবিলাক। তাৰপিছত আহি গ'ল Realme 6, 8GB ৰেম, 128 চুইচ অফ আছে, ধুনীয়া কণ্ডিশ্যনৰ হয় একদম, মজা হৈ আছে। 8GB 128 6,000 টকাত আহি যাব অৰিজিনেল ডিছপ্লে'ৰ লগত। তাৰপিছত MI 10i 5G, MI 10i 5G জাষ্ট অৰিজিনেল ডিছপ্লে' ব্ৰকেন আছে, ইয়াৰ কাৰণে ডিছকাউণ্ট হৈ যাব, অকণমান মাইনাৰ ব্ৰকেন আছে, টেনশ্যন ল'ব নালাগে। 128 প্লাছ আপোনাৰ 8GB প্লাছ 3GB ৰেম, দাম আহি যাব 7,500 টকা, 8GB প্লাছ 3GB, পুৰা অৰিজিনেল ডিছপ্লে উইথ ৱাৰেণ্টি আছে 3 মান্থৰ। তাৰপিছত আহি গ'ল Narzo 30, পুৰা অৰিজিনেল 6GB 128, পুৰা মজা হৈ আছে কণ্ডিশ্যন, আপোনাৰ অৰিজিনেল ডিছপ্লে'ৰ লগত পাই যাব, ফাষ্ট চাৰ্জিঙো ছাপৰ্ট কৰে এইটো, কেমেৰা কোৱালিটিও মজা, মই কেমেৰা কোৱালিটি দেখাই দি আছোঁ একবাৰ, এইটো কেমেৰা কোৱালিটি ধুনীয়া হয় একদম, কেমেৰা কোৱালিটি মজা, আৰু দাম আহি যাব ইয়াৰ 6,000 টকা, 6GB 128 6,000 টকা, Realme Narzo 30। তাৰপিছত আহি গ'ল আকৌ Realme C3, 4GB ৰেম, 64GB, ধুনীয়া ফোন, অৰিজিনেল ডিছপ্লে'ৰ লগত আছে, Realme C3, আৰু দাম আহি যাব ইয়াৰ 4,500 টকা, মই কেমেৰা দেখাই আছোঁ, কেমেৰাও বঢ়িয়া, ধুনীয়া কেমেৰা ইয়াৰ, 4,500 টকাত, 4GB ৰেম, 64GB প্লাছ ৱাৰেণ্টি আছে উইথ ব্ৰেণ্ড নিউ কণ্ডিশ্যন। তাৰপিছত কালি হৈছিল সৰু মডেল, আপডেট এটা দিলোঁ, আজিও হৈছে সৰু মডেল, আজি কিন্তু 3GB এটা পিছে আছে আৰু 4GB এটা পিছে আছে, 4GBবিলাক চেল হৈ গ'ল, আজি 3GB এটা আহিছে, 4GB এটা আহিছে, এইটো আপোনাৰ 4GB ৰেম হ'ব, 4GB ৰেম 2500 টকা, মই কালি কৈছিলোঁ, কালিবিলাক চেল হৈ গ'ল, কালি ব্লেক কালাৰত আহিছিল 4GB ৰেম, এইটো আপোনাৰ কিন্তু এইটো ৰেম আৰু ষ্ট'ৰেজ কম আছে, কিন্তু এইটো আপোনাৰ 2GB ৰেম 16GB, এইটো আপোনাৰ 2000 টকাত আহি যাব, 2GB ৰেম 16GB আৰু 4GB ৰেম 64GB 2500 টকা, এইটো 2000 টকা। তাৰপিছত ৰিয়েলমি কালিও আহিছিল, আজিও আহিছে, কালি কালি ইমান ভাল কণ্ডিশ্যনত নাছিল, আজি বাৰু বঢ়িয়া কণ্ডিশ্যন আহিছে, ব্ৰেণ্ড নিউ কণ্ডিশ্যনত, এইটো Realme 2 Pro হয়, মই দেখাই দিওঁ ৰেম আৰু ষ্ট'ৰেজ, 4GB ৰেম 64GB 4,000 টকাত আহি যাব, Realme 2 Pro, মজা কণ্ডিশ্যনৰ হয়। তাৰপিছত ৰিয়েলমি আকৌ Realme 2 Pro আহি গৈছে, ধুনীয়া কেমেৰা চেমেৰা মজা, মই কেমেৰা চেক কৰাই আছোঁ, কেমেৰা চেমেৰা মজা হৈ আছে, আপোনাৰ দাম আহি যাব ইয়াৰ চেম 4,000 টকা। তাৰপিছত Narzo 20 কালিও আহিছিল, আজিও আহিছে আমাৰ ষ্টকত, আজি ষ্টকত কালি ভাল ৰেছপঞ্চ আছে Narzo 20ৰ, বেটাৰী এমএইচ ভাল লাগে 6000 mAh, কিন্তু কালিটো 6GB আহিছিল, আজি কিন্তু 4GB আহিছে, আজি 4GB ৰেম 64GB, কালি 6GBটো গুচি গ'ল, আজি 4GBটো দাম আহি যাব আপোনাৰ 4GB 5,500 টকাত পাই যাব 4GB ৰেমত। আৰু বাকী কালি কালিৰ মাল এই দুটা বাকী আছে বাৰু, কালি কালি ষ্টকত মই কৈ দিছোঁ, Redmi Note 8 এইটো বাকী আছে লাষ্ট, বাকী এইটো কৈ দিওঁ, কালিও আহিছিল এইটো মাল, কালি কিন্তু 4GB ৰেমৰ আছিল, আজি 3GB ৰেমৰ আহিছে, মই ৰেম আৰু ষ্ট'ৰেজটো দেখাই দিওঁ, 3GB ৰেম 32GB, দাম আহি যাব 4,000 টকা, 4,000 নহয় 3,800 টকা লাষ্ট, 200 টকা আৰু ডিছকাউণ্ট কৰিলোঁ, কালি কালিটো গুচি গ'ল, আজিটো 3GB, কিন্তু 4GBটো গুচি গ'ল, 3GB 32GB 3,800 টকা, চাইলে হ'ল। বাকী মই এড্ৰেছ কৰিলোঁ আমাৰ টংলা চিত্ৰনগৰ ফৰেষ্ট অফিচ বুলি কয়, আহিব পাৰে ডাইৰেক্ট ফায়াৰ ব্ৰিগেডৰ ফ্ৰণ্টে ফ্ৰণ্টে গলিতে আহিব পাৰে, আৰু বাকী কালি নিউ নিউ ষ্টক আহি যাব, আমাৰ ডেইলি ষ্টক আহে, ডেইলি আমাৰ ধৰক ডেইলি আমাৰ 20 পিচ থাকে, টেনশ্যন নাই, ডেইলি আমাৰ নিউ নিউ ষ্টক সোমাই ডেইলি ভিডিঅ' পাব, আজিৰ কাৰণে বাছ, বাই।